এইটো ট্রফি আজি নলবাৰীত কাবেৰিজ ব্লকৰ জৰিয়তে মই নমো আৰু আৰম্ভ কৰাৰ আগতে এতিয়া বাজিছে 3:30 আৰু আমি বাবেতি দিও আই সেমসেম পিন্ধিছো নাই এবাৰ ফাৰ্ষ্ট টাইম আমি সেমসেম পিন্ধিলো মানে এনেই কিবা ভাল লাগিলে মোৰো এইটো ভাল লাগিলে তাৰপিছত ভাল লাগোঁতে ভাবিছো যে তাইৰ কাৰণেও লৈ লওঁ ঠিক আছে সেইবিলাক কথা পিছত এতিয়া আমি এইখিনি সময়ত ক'ত গৈ আছোঁ ক'ৰবাত গৈ আছোঁ কিন্তু ক'ত গৈ আছোঁ কি গৈ কি কাৰণে গৈ আছোঁ গোটেইখিনি আপোনালোকে দেখাব সেইটো কাৰণে কি ল'ব লাগিব চাই থাকিব লাগিব স্কিপ নকৰা হয় আৰু এতিয়া বেছি দেৰি নকৰোঁ আমি ফটাফট যাওঁ কাৰণ যদি গৈ পোৱাত দেৰি হয় ভালকৈ দেখুৱাবই নোৱাৰি ক'ত গৈ আছোঁ ঘৰ লাগিব স্বাগতম জনালোঁ কাবেৰিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আৰু এতিয়া মই বৰ্তমান উপস্থিত আছোঁ আমাৰ নলবাৰী গৰ্ডন খেলপথাৰত আৰু গৰ্ডন খেলপথাৰত হৈ আছে বৰ্তমান এখন ফুটবল খেল আৰু ভাবিলোঁ ফুটবল খেলখন চোৱাৰ কাৰণে নিমন্ত্ৰণ পাইছিলোঁ আৰু যিহেতু চোৱাৰ কাৰণে নিমন্ত্ৰণ পালোঁ সেই গতিকে ভাবিলোঁ যে কিয়নো খেলখনৰ এটা সৰু চাই ভিডিঅ' নবনাওঁ এই ভিডিঅ'টো চটিছে ভিডিঅ'টো বনকিয়ে না আৰু সেই গতিকে ভাবিলোঁ যে খেলখন চাওঁ লগতে আপোনালোককো অকণমান দেখুৱাওঁ আৰু লগতে আৰু এটা কথা জনাই দিওঁ যে এইখন কোনো ধৰণৰ ৰাজনৈতিক দলৰ লগত মই সংগতি ৰাখি পেলাই ভিডিঅ'টো বনোৱা নাই ইয়াতে কোনো ধৰণৰ মই ৰাজনৈতিক প্ৰচাৰ কৰা নাই জাষ্ট মোৰ খেলখন চোৱাৰ কাৰণে মই নিমন্ত্ৰণ পাইছিলোঁ আৰু সেই গতিকে মই ভিডিঅ'টো বনাইছিলোঁ গতিকে বেছি দেৰি নকৰোঁ কোনো খেলখন চাওঁ আৰু লগতে এটা কথা জনাই দিওঁ যে এইখন প্ৰাইজ মানি ফুটবল খেল ডক্টৰ চন্দ্ৰকান্ত তালুকদাৰদেৱৰ সোঁৱৰণিত তেখেতৰ পুত্ৰই পাতিছে Acting so different than when back when we had it easy. Now you don't believe me when I say I'll change. But how does it now? Whoa, oh, the silence is way too loud. Yeah, yeah. এইখিনিতে এতিয়া বেছি দেৰি নাই খেলখন আৰম্ভ কৰিছে আৰু তাৰে আগতে প্ৰতিযোগীসকলৰ লগত চা চিনাকি হৈছে আৰু যি যি কৰিব লাগে নিয়ম নীতি তেখেতৰ উৎসাহ জনাই আছে আৰু তাৰ লগতে আমি উপভোগ কৰি থাকোঁ খেলখন এইখিনিতে চেষ্টা এটা চলাম খেলখন আৰম্ভ হোৱাৰ পূৰ্বে ডক্টৰ চন্দ্ৰকান্ত তালুকদাৰৰ সোঁৱৰণত তেখেতৰ ল'ৰাই ডক্টৰ মৃগাংক তালুকদাৰে খেলখন অনুষ্ঠান কৰিছে আৰু যদি পাৰোঁ তেখেতক এবাৰ লগ ধৰি দুআষাৰ কোৱাৰ কাৰণে চেষ্টা এটা চলাম কিন্তু অলৰেডি ইয়াতে বহুত কিবা কিবি নিউজ চেনেল তেনেহ'লে আগুৰি ধৰি আছে আৰম্ভ হ'ব আৰু আৰম্ভ কৰাৰ আগতে এয়া ডক্টৰ মৃগাংক তালুকদাৰ ডাঙৰীয়া আৰু এখেতৰ দেউতাকৰ সোঁৱৰণত আজি ফুটবল খেল অনুষ্ঠিত হ'ব আৰু বিচাৰিছোঁ আপুনি দুআষাৰমান কৈ দিয়ক 2015-16ৰ পৰা আমাৰ এই চূড়ান্ত খেল হিচাপে আমি মোৰ দেউতাৰ সোঁৱৰণত আমি এই চূড়ান্ত খেলখন অনুষ্ঠিত হৈ আছে আৰু এই খেলখনৰ মহত্ব এইটোৱে যে এটা ফিল্ডত আমি গোটেই ডিষ্ট্ৰিক্টত এই খেলখন বিভিন্ন জেগাত আমাৰ নলবাৰীত 3টা সমষ্টি আছে 3টা সমষ্টিতে বেলেগ বিভিন্ন জেগাত আমি খেলখন অনুষ্ঠিত হয় আৰু এইটোৱে যে আমাৰ উদ্দেশ্য আছিল যে গাঁৱৰ পৰা ভাল ভাল খেলুৱৈ যেন ওলাই আহে আৰু তেওঁলোকৰ যেন খেলৰ প্ৰতি ইণ্টাৰেষ্ট হৈ পেলাই এই খেলবোৰত তেওঁলোকক আগভাগ লয় আৰু আমি গাঁৱৰ যুৱচামক খেলৰ জৰিয়তে এটা ৰাষ্ট্ৰীয় পৰ্যায় দিয়াৰ কাৰণে এটা চেষ্টা কৰা হৈছে আৰু তাৰ এই অন্তৰ্গত আজি এইখন তৃতীয় বৰ্ষী আজি চূড়ান্ত ফাইনেল মেচখন আজি অনুষ্ঠিত হ'ব আৰু লগতে ফাইনেল মেচখন কাৰ কাৰ মাজত হ'ব এবাৰ জনাই দিয়ক এইখন আমাৰ ৰাইজিং আৰু চামুটাৰ মাজত আমাৰ এইখন অনুষ্ঠিত হ'ব বহুত ভাল লাগিলে আৰু এতিয়া আৰু ইয়াতে দেখিছোঁ সাংসদ দিলীপ শইকীয়া দাদাও আহিছে আৰু পাৰোঁ যদি দাদাৰ লগতো দুআষাৰ কথা ক'বলৈ চেষ্টা কৰিম পিছে ইয়াতে বহুত মানুহ আছে দাদাই বা কথা পাতে নে নাপাতে ক'ব নোৱাৰোঁ তথাপিও চেষ্টা এটা চলাম বাৰু মই লগ পালোঁ আমাৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া দিবলৈ দাদা আপোনাক বহুত বহুত নমস্কাৰ আৰু বহুত ভাল লাগিলে মোৰ এই সৰু চেনেলটো আপোনাক ইয়াতে লগ পাই ইয়াতে আৰু যিহেতু খেলখন চাবলৈ ময়ো আহিছোঁ আৰু আপুনি আহিছে আজি নলবাৰীত কাবেৰিজ ব্লকৰ জৰিয়তে মই সকলো ক্ৰীড়াপ্ৰেমী ৰাইজলৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু নমস্কাৰ জনাইছোঁ আজি আমাৰ সকলোৰে মাৰ্গদৰ্শক ডাক্টৰ চন্দ্ৰ তালুকদাৰ যিগৰাকী ব্যক্তিয়ে নলবাৰীৰ সমাজ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ এজন বিশিষ্ট চিকিৎসক হিচাপে সমাজৰ সেৱা আগবঢ়াইছিল এজন সমাজ সেৱক হিচাপে এজন ৰাজনৈতিক দলৰ সংগঠক হিচাপে আমাৰ দলক নেতৃত্ব দিছিল
তেনেকুৱা এজন ব্যক্তিৰ স্মৃতি যুগমীয়া কৰাৰ কাৰণে আজি আমি এই ডক্টৰ চন্দ্ৰ তালুকদাৰ কৰণী আমি ফুটবল প্ৰতিযোগিতাখন আমি আয়োজন কৰিছিলোঁ আৰু আজি এই চূড়ান্ত খেলত আজি আমি দুটা দল ৰাইজিং একাডেমী আৰু সমতা আঞ্চলিক ক্ৰীড়া সংঘ দুটা দলে আজি সুন্দৰ খেল ইতিমধ্যে আৰম্ভ কৰিছে আৰু আমি আশা কৰিছোঁ এই ফুটবল খেলখন আমি অসমৰ বিভিন্ন প্ৰান্তত আৰু অধিক জনপ্ৰিয় কৰিব পাৰিম আৰু গাঁৱে ভূঁয়ে কিশোৰী ৰৈ থকা আমাৰ অসংখ্য খেলুৱৈ প্ৰতিভা আমি উলিয়াই আনিবলৈ সক্ষম হ'ম আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খেল জগতখনক আৰু অধিক উজ্জ্বল কৰাৰ কাৰণে বিভিন্ন ধৰণে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে আৰু আমি আশা কৰিছোঁ অসমত ক্ৰীড়াৰ এই সুন্দৰ বাতাৱৰণ এতিয়া আৰম্ভ হৈছে শেহতীয়াভাৱে দেশে অলিম্পিকত প্ৰথমবাৰৰ বাবে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰিছে গতিকে ক্ৰীড়াৰ এক সুন্দৰ পৰিৱেশ দেশ আৰু ৰাজ্যখনত আমি দেখিবলৈ পাইছোঁ আৰু আমি ক্ৰীড়া আন্তঃগাঁথনি ক্ৰীড়াৰ কাৰণে আমি অধিক আমি এনেকুৱা ডেকা যুৱশক্তিক আমি উলিয়াই অনাৰ বিভিন্ন খেলত তেওঁলোকক প্ৰশিক্ষণ ইত্যাদি দিয়া তেখেতসকলক আন্তঃগাঁথনি দিয়া ইত্যাদি বিভিন্ন সুবিধা দিয়া এইবিলাক দিশত আমি আমাৰ কাম আৰম্ভ কৰিছোঁ আৰু অনাগত অদূৰ ভৱিষ্যতত অতিশীঘ্ৰে ভাৰতবৰ্ষ বিশ্ব ক্ৰীড়া ক্ষেত্ৰখনত আৰু অধিক উজ্জ্বলভাৱে আমি আগবাঢ়ি অহা দেখিবলৈ পাম এই আশাৰে আজি কাবেৰিজ ব্লকৰ জৰিয়তে মই আজি ডক্টৰ চন্দ্ৰ তালুকদাৰ ডাঙৰীয়ালৈ মই বিশেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আমি সকলোৱে সুন্দৰভাৱে এই খেলখন উপভোগ কৰাৰ দিশত আগবাঢ়িছোঁ আৰু তেতিয়াহ'লে এতিয়া বেছি দেৰি নকৰোঁ আৰু খেল আৰম্ভ হ'ব আৰু আমি সকলোৱে লগ হৈ খেলখন উপভোগ কৰোঁ আৰু তাৰে আগতে মই মোৰ চিয়াৰখন এৰি দিয়া নাই মই ইয়াতে আছোঁ এইখিনি জেগাতে ঘূৰা ফুৰা কৰি আৰু চিয়াৰখন বহি পেলাই খেল চাই আছো ইফালৰ পৰা কোনোবাই কৈছে মাৰো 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 যাব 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 ইফালৰ পৰা কৈ আছে মাৰো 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 খেলকে পাম ফুটবলৰ বিষয়ে বেছি নাজানে একো তথাপি চাই চাই অকণ অকণ শিকিম আৰু এই মই আপোনালোকৰ লগত কথা কৈ থাকোঁ মানে কৈ থাকোঁতে কোনোবা এটা গ'ল এটা মাৰি দিলে এটা গ'ল হ'ল যেনিবা ইমান নাজানো ময়ো নাজানো বাচ খেলাখন চাবলৈ এওঁ বাগৰি পৰিয়েই গ'ল আমি খেলখন উপভোগ কৰি আছোঁ চাই আছোঁ এতিয়াও মই একো খেলখনৰ বুজি পোৱা নাই তথাপি চাই আছোঁ কিন্তু ভালকৈ ৰেকৰ্ডিং কৰিবই নোৱাৰি তাৰমানে ইমান স্পীডত যায় বলটো আৰু প্লেয়াৰ্ছবোৰ ইমান ফটাফট অহা যোৱা কৰি থাকে গতিকে মোৰ অকণমান দিগদাৰ যায় আৰু লগতে ইমান মানুহ চানুহ আছে ন অকণমান লাজো লাগে কথা ক'বলৈ তথাপিও বেছি নাজানা যেন দেখুৱাব লাগে জানা যেনে দেখুৱাই আছে আৰু কিবা কি গম কি খেলি আছে কি চাই আছে গম নাপাওঁ চাই আছে মাছ চাছ লগাই a good thing another night ruined I don't even know when we সন্মুখতে কৰিছোঁ আৰু মা বেছি কিন্তু দুৰ্ভাগ্য কথা মানে ভালকৈ ৰেকৰ্ডিং মই কৰিব পৰা নাই ভালকৈ দেখুৱাব নোৱাৰিম খেলখন কাৰণ কিয় ধেমালি নহয় এনেকৈ মোবাইলতে ৰেকৰ্ডিং কৰাটো তথাপিও যিখিনি পাৰোঁ মই চেষ্টা কৰি আছোঁ ফুটবল প্ৰতিযোগিতাখন অনুষ্ঠিত কৰি এটা সুন্দৰ বাতাৱৰণ দিয়াৰ চেষ্টা কৰিছে বৰ সামৰণি মাৰিছোঁ ধন্যবাদ But
টাইম হয়েছে 5:15 আর আমি মা আর বেটি আসু ইয়াতে এই বলে বোর লাগিছে আইসে যেটা অকন চাই লোক খেলখান কি হয় কি না এতিয়া বিজয়ী দলটোৰ লগত অকণমান সময় থকাৰ কাৰণে মানে সুবিধাকণ হ'লোঁ আৰু এওঁলোক আছিলে ইয়াতে গতিকে ইয়াতে মই দাদাক আৰু বহুতেই ভাল লাগিছে আমাৰ খেলখনত আমি জিকি পেলাই ভাল লাগিছে আৰু দৰ্শকৰো মই পুৰা হেৰি পাইছোঁ ঘটনাশীলত আজি বহুতে কৈছে আজি ঘটনাশীলত বহুত মানুহ হৈছে আৰু খেলখনত জিকি আমাৰ বহুতেই ভাল লাগিছে আৰু এইটো বম ট্ৰফিটো পাইছে চাওঁ এবাৰ মোৰ দাঙি চাওঁ এইটো ট্ৰফি আৰু এতিয়া খেলখন শেষ হৈ গ'ল প্ৰাইজ চাইজ দিলে দেখুৱালো গোটেইখিনি আৰু এতিয়া কি কৰোঁ আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰো আজি ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যিসকলে চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে এবাৰ চেনেলটো জানো ছাবস্ক্ৰাইব কৰি দিব লগতে অলটো ক্লিক কৰি দিব যাতে আগলৈকে আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যন এটা সোনকালে পাই আছে কমেণ্ট দিছোঁ বাই বাই আৰু জানো এতিয়া কি হ'ব মমো খাবা কিবা খাবা